নমস্কাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণকাৰী প্ৰতিযোগী হিচাপে মই শ্ৰীগংগা শৰ্মা বঙাইগাঁও জিলাৰ ডলাইগাঁও ৱাৰ্ড নম্বৰ চৈধ্যৰ বাসিন্দা এগৰাকী বিবাহিত মহিলা পৰম শ্ৰদ্ধাৰ কাকলী পাটোৱাৰী মেম'ৰিয়েল এৱাৰ্ডৰ বিচাৰক মণ্ডলী অতি সন্মানীয় ভোজপুৰী কুইন শ্ৰীমতী কল্পনা পাটোৱাৰী মহাদয়লৈ পোনপ্ৰথমে মোৰ নমস্কাৰ জ্ঞাপন কৰিছো প্ৰয়াতক কাকলি পাতৰিলৈ মোৰ ফালৰ পৰা শক্তি মেনিফেষ্টৰ জৰিয়তে নাৰী শক্তিক জাগৰণ কৰাৰ যি উদ্দেশ্য আপোনালোকে হাতত লৈছে সেয়া সেয়া মহান উদ্দেশ্যক সঁহাৰি জনাই মই মোৰ ক'বলগীয়া কথাখিনি ক'ব বিচাৰোঁ জানো নাৰী বুলি ক'লে প্ৰথমে নিজৰ মাতৃৰ কথা মনলৈ আহে যিগৰাকী মাতৃৰ বাবে আমি এই ধুনীয়া পৃথিৱীখন চাব পাৰিছোঁ সেয়ে নাৰী জাতিক সন্মান কৰাটো প্ৰত্যেক জীৱশ্ৰেষ্ঠ মানৱৰ কৰ্তব্য নাৰী এগৰাকীৰ বিভিন্ন সময়ত বিভিন্ন ৰোগ থাকে কেতিয়াবা জীয়ৰী বোৱাৰী ভগ্নী পত্নী মা শাহু আৰু এটা সময়ত আইতাৰ ৰূপাৰ পিছত এগৰাকী নাৰীয়ে অফুৰন্ত মাতৃগৃহৰ লেখীয়া মৰম পোৱাৰ আশা কৰে নতুন ঘৰখনক ধ্বংস কৰাৰ উদ্দেশ্যেৰে কোনো নাৰীয়ে বিয়া হৈ নাহে কিন্তু কিছুমান ক্ষেত্ৰত দেখা যায় সেয়া দুখীয়া পৰিয়ালেই হওঁক বা সম্ভ্ৰান্ত পৰিয়ালেই হওক শিক্ষিত পৰিয়ালেই হওক বা অশিক্ষিত হওঁকৈ নানান ধৰণৰ শাৰীৰিক বা মানসিক নিৰ্যাতন কৰা দেখা যায় সেয়া যৌতুকৰ বাবেই হওঁক বা অন্য কিবা কিবা কাৰণতে হওঁক যদি বোৱাৰী গৰাকী শিক্ষিত হয় তেতিয়াহ'লে শিক্ষাৰ অহংকাৰ কৰা বুলি লাঞ্চনা কৰা অশিক্ষিত হ'লেতো আৰু কিছুমান ক্ষেত্ৰত দেখা যায় আঁকোৱালি লওঁতে নিজৰ স্বামীৰ মৰমৰ পৰাও নাৰীগৰাকী বঞ্চিত হয় তেনে ক্ষেত্ৰত নাৰীগৰাকীৰ পৰিয়ালৰ লোকে নিজৰ স্বাৰ্থ পূৰণ হোৱাৰ হোৱাৰ পিছত পৰিয়ালৰ মৰমৰ পৰা বঞ্চিত কৰে তেতিয়া

পৰিয়ালৰ শাহু শহুৰ দেও ননন আদি নাৰীৰ ওপৰত সঘনাই অত্যাচাৰ মাৰপিট ধন দাবীয়ে নহয় বিবাহ বেচেদ উদাহৰণো অজস্ৰ দেখা যায় নাৰীক শিক্ষাৰ পৰা বঞ্চিত কৰি ঘৰৰ চাৰি বেৰৰ মাজত আৱদ্ধ কৰি ৰাখি ঘৰুৱা কাম বনত নিয়োগ কৰাৰ প্ৰথা আমাৰ সমাজত অতীতৰে পৰা চলি আছে মই মই মোৰ মাৰ কথা ক'ব বিচাৰোঁ মোৰ মায়ে হেনো নিজৰ ভাইটিয়ে পঢ়োঁতে শুনি শুনি মনে মনে কিতাপ মেলি লুকাই লুকাই শিকিছিল তেনে উদাহৰণ আমাৰ সমাজত নোহোৱা নহয় মই নাৰী শিক্ষাৰ বাবে সংগ্ৰাম কৰা এগৰাকী পাকিস্তানী জীয়ৰী মালালা য়াসুফজাইৰ কথা ক'ব বিচাৰোঁ মালালাৰ অক্লান্ত চেষ্টাৰ বাবে দহ নৱেম্বৰ দিনটো আন্তৰ্জাতিক কন্যা শিশুসকলৰ শিক্ষাৰ অধিকাৰ দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত দুহেজাৰ ষোল্ল চনৰ পৰা আৰম্ভ কৰা হৈছে নাৰীক অসহায় অসক্ষম দুৰ্বল বুলি ভবাটো ভুল ধাৰণা পুৰুষে বাহু বলেৰে নিজৰ পৰিচয় সাব্যস্ত কৰে নাৰীয়ে নিজৰ নিজৰ পৰিচয় দাঙি ধৰা সক্ষম হয় নমা গৰ্ভ ধাৰণ কৰাৰ ক্ষমতা নাৰীৰহে আছে নাৰী ভাৱাত্ম নাৰীয়ে পুৰুষক সংৰক্ষণ দিব পাৰে কিন্তু কিন্তু পুৰুষে অৱহেলা অপমান নিৰ্যাতন কৰিও ক্ষান্ত নাথাকি হত্যাৰ নিচিনা পাপ কৰ্ম কৰাটো কুণ্ঠাবোধ নকৰে পাৰিছে জানো সংৰক্ষণ দিব নোৱাৰি ক্ষমা কৰিব মই সেই বুলি গোটেই পুৰুষ জাতিটোক দুখ দিব বিচৰা নাই মুছলিমে কিছুমান সমাজত মুখা পিন্ধি থকা পুৰুষকহে মই ক'ব বিচাৰিছোঁ এগৰাকী বিবাহিতা নাৰীৰ পৰিচয় বিভিন্ন ধৰ্মত বেলেগ বেলেগ চিন থাকে মই হিন্দু ধৰ্মৰ কথা ক'ব বিচাৰিছোঁ হিন্দু ধৰ্ম মতে এগৰাকী বিবাহিতা নাৰীৰ পৰিচয় মূৰৰ সেন্দুৰ কিন্তু বিবাহিত পুৰুষৰ বিয়াৰ পিছত কোনো চিন নথকাৰ বাবে পত্নীৰ অজ্ঞাতে কেতিয়াবা আন এগৰাকী চপাই লৈ ঘৰখনত এক হুলস্থুলীয়া মৃত্যু হ'লে স্বামীগৰাকীৰ সেই নাৰীগৰাকী বুলি কৈ নাৰীগৰাকীক নানান অপশব্দৰে লাঞ্চনা আৰু তিৰস্কাৰ কৰা আমাৰ সমাজত দেখা যায় আকৌ সেইখন সমাজেই পত্নীৰ মৃত্যু হ'লে ভৰি থাকিলে জোতাৰ অভাৱ নাই বুলি বুজনি দি দ্বিতীয় বিবাহৰ প্ৰস্তাৱ দাঙি ধৰি সংৰক্ষণ দিয়ে নিয়মৰ শিকলিডালতো লিংগৰ পক্ষপাত কৰা দেখা যায় পৃথিৱীৰ মহান ব্যক্তিসকলক জন্ম এগৰাকী নাৰীয়ে দিয়ে নাৰীৰ গৰ্ভৰ পৰাই জন্মি নাৰীক নিৰ্যাতন কৰাটো জানো এক লজ্জাৰ কথা নহয় মন কৰিবলগীয়া কথা হ'ল যেতিয়া আমি ভগৱানৰ নাম উচ্চাৰণ কৰোঁ তেতিয়া ৰাধাকৃষ্ণ সীতাৰাম গৌৰী শংকৰ বুলি নাৰীৰ নাম আগত ৰাখি উচ্চাৰণ কৰোঁ বিদ্যাদায়ী মা সৰস্বতী ধন দায়ী মা লক্ষ্মী সুৰক্ষাদায়িনী মা দুৰ্গা এওঁলোকৰ অবিহনে আমাৰ বিশ্ব ব্ৰহ্মাণ্ড স্তব্ধ হৈ যায় এওঁলোক একালৰ নাৰী আছিল বিভিন্ন সময়ত জ্ঞানী ব্যক্তিসকলে নাৰীৰ বিষয়ে বিভিন্ন মন্তব্য দাঙি ধৰিছিল কেইটামান উদাহৰণ ইয়াত দিব বিচাৰোঁ ডক্টৰ এনি বসন্তই কৈছিল চৰাই যিদৰে এটি পাখি নহ'লে উৰিব নোৱাৰে ঠিক সেইদৰে কোনো এখন ৰাষ্ট্ৰ পুৰুষ বা নাৰী বৰ্গৰ অবিহনে কেতিয়াও উন্নত হ'ব নোৱাৰে ভগ্নী নিবেদিতাই কৈছিল বিশ্ব নাৰীয়ে নৈতিক আদৰ্শৰ সংৰক্ষিত মহাদেৱী ব্ৰহ্মাই কৈছিল নাৰী কেৱল মাংসপিণ্ডৰ সংজ্ঞা নহয় মই ইয়াত এগৰাকী উচ্চ শিক্ষাসম্পন্ন জীয়ৰী প্ৰয়াত কাকলি পাটোৱাৰীৰ কথা উল্লেখ কৰিব বিচাৰোঁ তেখেতৰ বিবাহ এক উচ্চ পৰিয়ালত হৈছিল কিন্তু অতি দুখৰ কথা নিৰ্যাতনক মৃত্যু সাৱটি লোৱা কাকলি পাটোৱাৰী স্বামী গৃহপক্ষই এক স্বাভাৱিক মৃত্যুৰ ৰূপ দিব বিচৰা বুলি শুনিবলৈ পোৱা যায় গতিকে এই আটাইবোৰ কথা চালি জাৰি চাই মই ক'ব বিচাৰো যে নাৰী সবলীকৰণ হ'ব লাগিব তেতিয়াহে আমাৰ দেশ দেশ উন্নতিৰ ফালে আগুৱাই যাব পাৰিব পাৰিব ৰাজ্য চৰকাৰে তথা কেন্দ্ৰীয় চৰকাৰে নাৰী সৱলীকৰণৰ ক্ষেত্ৰত কেতবোৰ নীতি নিৰ্ধাৰণ কৰিছে মই ক'ব বিচাৰোঁ যে চৰকাৰে নাৰী সবলীকৰণৰ ক্ষেত্ৰত এই নীতি আদৰ্শবোৰ বাস্তৱ ৰূপায়ণ কৰা উচিত উচিত নাৰী সজাগ হ'ব লাগে কথাতে কয় কয় বোলে অন্যায় কৰা ব্যক্তিতকৈ অন্যায় সহ্য কৰা ব্যক্তি বেছি দুখী গতিকে চালুকীয়া অৱস্থাতে অন্যায়ৰ বিৰুদ্ধে মাত মাতিবলৈ লাজ বা ভয় নকৰি নাৰীসকলে সাহসেৰে আগবাঢ়ি আহিলেহে আমাৰ সমাজৰ পৰা এই ঘৃণনীয় অপকৰ্মসমূহ নিৰ্মূল কৰিব পৰা যাব নাৰী নিৰ্যাতন কৰা দোষীক শাস্তিৰ ব্যৱস্থা কৰিব পাৰিলেহে নাৰী অৰ্থাৎ মাতৃ সমাজ সুৰক্ষিত হ'ব পাৰিব বুলি মই মই ভাবোঁ ভাবোঁ সদৌ শেষত মই ক'ব বিচাৰিছোঁ যে শক্তি মেনিফেষ্টৰ উদ্দেশ্য বাস্তৱ ৰূপায়িত হওক কাকলি মেম'ৰিয়েল এৱাৰ্ডৰ সমূহ বিচাৰক মণ্ডলী পুনৰ বাৰ শ্ৰদ্ধা জনাই নাই মই মোৰ ক'বলগীয়াখিনি ইয়াতে সামৰিছোঁ ধন্যবাদ নমস্কাৰ